চেনেল আজি এটা আনবক্সিং ভিডিঅ' এটা আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। এইটো হ'ল আপোনালোকে ইণ্ডাছ ভেলীৰ যোনটো কাষ্ট আইৰণ কুক টপ, মানে এটা কেৰাহী, এটা 2.5 লিটাৰ আছে, তাৰ অপেনিং কৰিব গৈছোঁ। এইটো প্ৰথমতে আপুনি ৰেপিংটো খুলি লওঁ। ষ্টে ইন দ্য ভিডিঅ'। ইয়াত দেখিব পাইছে আকৌ তাৰ ভিতৰত বক্স এটা পেকেজ এটা ওলালে, আকৌ আমি অ'পেন কৰি আছোঁ। সেইটো পেকেজটো এমাজনৰ পেকেজটো আঁতৰাৰ পিছত আৰু এটা বাকচ ওলালে, যোনটো ইণ্ডাছ ভেলী আপোনালোকে ব্ৰেণ্ডিং দেখিব পাইছে, দ্য ইণ্ডাছ ভেলী। গোটেইখিনিতে এনেকুৱাই ব্ৰেণ্ডিং কৰা আছে। বাকী চাই লওক, আকৌ ইয়াতে অ'পেনিং কৰি আছোঁ। চ' আমি ছাইডৰখিনি খুলি দিলোঁ। লেটছ নাও দি ম'মেণ্ট অফ ট্ৰুথ। অলপমান এগ্ৰেছিভ হৈ গ'ল। বাকী আই ডণ্ট থিংক ইয়াত আৰু কিবা আছে, আপুনি দেখি পাইছে একো নাই। বাকী বস্তুটো এনেকুৱা ইণ্ডাছ ভেলী আপুনি চাব পাৰে, নাম্বাৰ 1 হেল্ডি ৱৰ্ল্ড কুকৱেৰ। সেইটো মানে প্ৰিমিয়াম বা আপুনি কাষ্ট আইৰণতে কুকৱেৰ। কাষ্ট আইৰণৰ দুটা আহে, আইৰণৰ দুটা আহে। এটা হ'ল কাষ্ট আইৰণ থাকে আৰু এটা পিয়'ৰ আইৰণ থাকে। চ' মই নেটত চালোঁ, আপোনালোকেও চাব পাৰে। তাত কাষ্ট আইৰণটো বেছি হেল্ডি হয়। বাকী আপোনালোকে চাব পাৰে দ্য ফিডবেক, এইবোৰ থাকে। তাৰপিছত লগত আপোনাৰ এক্সট্ৰা এটা ইউটেনচিলছে কি আহে আপোনালোকৰ, ফ্ৰাইং পেন, বিৰিয়ানী পট, চচ, আমুক তামুক আপোনালোকে চাব পাৰে সিহঁতৰ ৱেবছাইটতো। বাকী ধৰি লওক আই থিংক এখন বিফ'ৰ আফটাৰ ইউজড, মোৰো আইডিয়া নাই, চাব পাৰে আৰু নোটছ ফৰ দ্য কুকিং, আমুক তামুক। ঠিক আছে, লেটছ গেট ইন দ্য প্ৰডাক্টত থাকিব এইটো আপোনাৰ যোনখন ঢাকনিখন, মই এখন খুলি দিছোঁ, ৰ'ব, খুলি যা। ইয়াত আপোনাৰ নবটো দেখিছে, ওপৰত যোনটো থাকে। তাৰপিছত ঢাকনিখন আপোনাৰ, ৰ'ব, এখন হাতে কৰিবলৈ আমাৰ দিগদাৰ হয়, দেই। এইটো নবটো থাকিব আৰু আপোনাৰ এখন কেৰাহীখন ইণ্ডাছ ভেলীৰ ব্ৰেণ্ডিং আছে, দেখিব পাইছে। 9.5 ইঞ্চ হাৰ্ড টপ। বাকীখন ছাইডত ছেফলি থৈতো। বাকী মেইন বস্তুটো হ'ল এইটো। চ' এইটো আনবক্সিং কৰিলোঁ। চ' ইয়াত আপোনালোকে চাব পাৰে টেক্সাৰটো তাত স্মুথ আপোনালোকৰ দিয়া আছে। ইয়াত প্ৰি ছিজন কৈ থাকে। প্ৰি ছিজন মানে হ'ল আপোনাৰ অলৰেডি মানে সিহঁতি তেলেৰেদি আপোনাৰ প্ৰাইমিং কৰা আছে। ঠিক আছে, বাকী পিছফালে তলফালে চাব পাৰে, ভেৰি গুড কোৱালিটি, কাষ্ট আইৰণৰ হয়। সেইটো আপোনালোকে চাব পাৰে। এনেকুৱা আৰু কালাৰটো ডাৰ্ক ব্ৰাউন আৰু কপাৰিছি ডাৰ্ক ব্ৰাউন টাইপৰ। বাকী হেণ্ডেল এটা TIV লিখা আছে। চাৰ্কামফাৰেন্সটো চাব পাৰে, ডিজাইনটো, টপ ফিট এণ্ড ফিনিছ চাব পাৰে, আৰু তাৰ এজিংটো চাব পাৰে। যথেষ্ট সুন্দৰ আপোনালোকৰ তাৰ ক্ৰাফ্টমেনশ্বিপ হয়। চ' ইয়াত আমি এতিয়া এখন ফিট এণ্ড ফিনিছ কৰি পিনে আমি এতিয়া ট্ৰাই কৰি চাম কেনেকুৱা লাগে, কি কথা। হোপ ইউ গাইজ লাইক দ্য ভিডিঅ' এণ্ড লেট মি নো ইন দ্য কমেণ্ট ছেকশ্যন কেনেকুৱা আপোনালোকে কি কথা।